গম পায়। পলাইছে বন্ধুসকল, ইতিমধ্যে আপোনালোকে গম পাইছে স্বামীয়ে অটো চলাই নিজৰ কষ্টপাৰ্জিত টকাৰে নিষ্পত্নীক পৰুৱাই টিউচন দি চৰকাৰী চাকৰি লাভ কৰিছিল। চাকৰি পোৱাৰ পিছতেই আৰম্ভ হৈছিল পৰকীয়া প্ৰেমৰ। স্বামীয়ে প্ৰেমিকক অসংযত অৱস্থাতে প্ৰত্যক্ষ কৰিছে পত্নীৰ ৰুমতে, অভিযুক্ত প্ৰেমিকজন শৰত পাঠক। আজি শৰত পাঠকে এইটো অস্বীকাৰ কৰিছে। কি কৈছে আহকচোন, অভিযুক্ত শৰতৰ মুখেৰেই শুনিল। মই শৰত পাঠক, অলপতে এটা বাতৰিত, প্ৰচাৰিত বাতৰিত মই পালোঁ মোৰ মানে এগেইনষ্টে কিছুমান মানে কৌশলিকভাৱে দিয়া বাতৰি, এটা নিউজ প্ৰচাৰ হৈছে। কিন্তু এই ক্ষেত্ৰত মই স্পষ্টীকৰণ দিব বিচাৰিছোঁ যে মই তেনেকুৱা, তেওঁ মানে যি নিউজ দিছে, যেনেকৈ দিছে, তেনেকুৱাকৈ মই কোনো মানে সেই মানে ব্যৱস্থাত নাছিলোঁ। মানে কি হৈছে, তেওঁলোকে ব্লেম এটা দিছে মই অসংযত থকা কিবা কোনে মানে তেনেকুৱা দিছে। কিন্তু মই আপোনালোকে নিশ্চয় ভিডিঅ'টো পালে গম পাব, মোৰ কোনো অসংযত অৱস্থাত নাই আৰু মোৰ কোনো তাতে তেওঁলোকৰ ঘৰুৱা কিবা মনোমালিন্যৰ কাৰণে হয়তো মোক মানে এটা মানে হেৰি ক্ষতি কৰিব বিচাৰিছে, হয়তো ব্লেম দিছে, মোক মাজত টানি আনিছে। আচলতে মই কোনো ধৰণৰ তেনেকুৱা জড়িত নহয় তেওঁলোকৰ কথাত। মানে কেইদিনমান আগতে তেখেতৰ মানে কৃষ্ণা কাকতিৰ হাজবেণ্ডে হেৰি কৰিছিলে, মোক মানে ধমকি দিছিলে, বৰপেটা গৈ আছোঁ চাই ল'ম, তেনেকৈ কৈছিলে, কি কৰিব পাৰিবি কৰিবি। তেতিয়া মই কৃষ্ণা কাকতি কৈছোঁ, তেখেত আহিলে মোক খবৰ দিবা। সেই মৰ্মে তেখেতে খবৰ দিছিলে, মই গৈছিলোঁ। তাৰপিছত অকণমান পিছতে গিৰিয়েক আহিলে, আহিলে মোৰ তৰ্ক তৰ্কি লাগিল, লগাৰ পিছত তেখেতে ভিডিঅ' কৰিলে। মই ভিডিঅ' কৰক কি আছে, মইতো সংযত অৱস্থাত আছোঁ, একো নাই, মই আলোচনা কৰিব আহিছিলোঁ। গতিকে তেওঁ ভিডিঅ' কৰিলে, মই আপোনালোকে ভিডিঅ'টো নিশ্চয় পাব, মই বহি আছিলোঁ, চাহ খাব ওলাইছিলোঁ, চাহ সাজা আছে। তাৰপিছত মই উঠি গৈছোঁ, ওচৰলৈ গৈছোঁ, মুখখন দেখুৱাই দিছোঁ কি মই কোনো মোৰ গিল্টি নাই, মোৰ কোনো ভুল নাই, গতিকে মই একো ভবা নাই এইটো কথা। তাৰপিছত সেই ভিডিঅ'টোকে কৌশলগতভাৱে এনেকৈ প্ৰচাৰ কৰিব মই একো গমেই পোৱা নাছিলোঁ, ভবা নাছিলোঁ। আৰু এইখিনিয়ে মোৰ মানে এই কাৰ্যত বা কিবা সেই কোনো মোৰ সেই নাই, কোনো দোষ নাই, মই সেইখিনি কথা। আৰু সেইকাৰণে মই আজি স্পষ্টীকৰণ দিবলগীয়া হৈছে, কাৰণ এজন নিৰ্দোষী মানুহক যদি এনেকৈ সজাই পৰাই লৈ ব্লেম কৰে, মানে দোষী বনাবলৈ চেষ্টা কৰে, এজন মোৰ লগত গোটেই সমাজখনৰ এটা ক্ষতি হয়। গতিকে যেন আৰু ইয়াৰ বিৰুদ্ধে ময়ো এটা নিজে বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম, আমি সেইটো বিহিত ব্যৱস্থা ল'ম অনতিবলমে। কৃষ্ণা কাকতি মোৰ কলিগ হয়, আমাৰ অফিচত নতুনকৈ জইন কৰিছে, ফৰগেট চাকৰিয়াল হয়, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট। ছাবস্ক্রাইব করক আসামিজ তরকা চ্যানেলটা আর বেল আইকনটা প্রেস করক সকলকে আগত ভিডিওটা পাবলৈ।